অৰ্চিতা গোস্বামীৰ কণ্ঠত যোৰহাট মহাবিদ্যালয়ৰ ছাত্ৰী পৰিকৌশিক শৰ্মাৰ কবিতা প্ৰণাম যোৰহাট মহাবিদ্যালয়। আহোম ৰাজত্বৰ শেষ ৰাজধানী মাজমজিয়াত অৱস্থিত যোৰহাট মহাবিদ্যালয়। তোমাৰ নিবিড় কোলাৰ পৰশত আমি ক্ৰমাৎ হীৰা হোৱাৰ দিশত, আমি যেন গৰিয়স উজ্জ্বল। যোৰহাট মহাবিদ্যালয়, তোমাক শতবাৰ প্ৰণাম। তোমাৰ ইতিহাসৰ পাতেৰে আমি ৰচনা কৰা ভৱিষ্যতৰ সোণালী স্বপ্নৰ এক জীয়া দস্তাবেজ। তোমাৰ মাজতেই যেন জীৱনক চুই চোৱাৰ হেঁপাহত তলমল আমাৰ হৃদয়। আমি জেচিয়ান, কৰ্মই যাৰ পৰিচয়। তোমাৰ মাজতেই স্বপ্নত আকুল আমাৰ হৃদয়, আমাৰ সপোন বিশাল। উচ্চ অতিক্ৰম নকৰি ব্যতিক্ৰমী হোৱাৰ মাথো প্ৰয়াস। তুমি দিয়া আমাক এক বাস্তৱ অভিলাষী আকাশ। আমি একেখন নাৱৰে যাত্ৰী। হে যোৰহাট মহাবিদ্যালয়, তোমাক শতকোটি প্ৰণাম। তোমাৰ ইতিহাসৰ আঙুলিত ধৰি নাচে আজি যোৰহাট মহানগৰী। তোমাৰ জ্ঞানৰ চক্ষুৰে জিলিকে গাঁও নগৰ চহৰী। তোমাৰ কৰ্মত বৰষে সমগ্ৰ অসমীত ফুলৰ কোমল সুৰভি। তুমি বকুলৰ নগৰী। তোমাৰ প্ৰয়াসতে আলোড়নখনেও জীয়াই থকাৰ সপোন ৰচে। জিলিকে তাইজনীৰ দৰে বহু অখ্যাত কিশোৰী। প্ৰণাম যোৰহাট মহাবিদ্যালয়, তোমাক শতবাৰ প্ৰণাম। জ্ঞানাৰ্থে প্ৰৱেশ, সেৱাৰ্থে প্ৰস্থান। তোমাৰ মাজতেই জন্ম তিমিৰ বিনাশী বিপ্লৱী অভ্ৰভেদী বীৰৰ। তোমাৰ মাজতেই ফুল হৈ ফুলি আছে সমাজসেৱা চিন্তকৰ দৰে। হে যোৰহাট মহাবিদ্যালয়, তোমাক শতকোটি প্ৰণাম। তুমিতো মোৰ হৃদয়ৰ এটুকুৰা ব্যাখ্যাহীন অনুভৱ কোমল। তুমি অপূৰ্ব, অনুপম, অনন্য। তুমি অনন্য, অনুপমা, চিৰ যৌৱনা। তুমি চিৰ সুন্দৰ, চিৰ জ্যোতিষ্মান। তোমাৰ পৰশত হৃদয়ত আজি আনন্দৰ উৎসৱ মধুৰ। প্ৰণাম যোৰহাট মহাবিদ্যালয়, তোমাক বাৰম্বাৰ প্ৰণাম। তমসুমা জ্যোতিকময়